নমস্কার সহজ আখল চ্যানেলটোলৈ আকৌ এবাৰ স্বাগতম জনায়। আজি মই দহি বড়া এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ। গৰমত দহি বড়া খাই ভাল লাগে। দহি বড়া বনাবৰ কাৰণে মই প্ৰথমতে মাটি দালি লৈছোঁ। মাটি দালিখিনি বাকলিখিনি এৰুৱাই ভালকৈ ধুই লৈছোঁ আৰু দুঘণ্টামান কোমলাই থৈছোঁ পানীত, তেতিয়া কোমলি গৈছে। তাৰপিছত মই এইখিনি মিক্সিত পানীটো টুকি পেলাই পিচি ল'ম। ভালকৈ পিচি ল'ব লাগিব। এইখিনি ধুনীয়াকৈ পিচা হৈ গৈছে, পানী দিব নালাগে, শুকানে পিচিলেই হ'ল, কোমলীয়া আছে যিহেতু। তাৰপিছত মই এটা সৰু চৰিয়া লৈছোঁ, চৰিয়াটোত মই ষ্টীলৰ, তাতে গোটেইখিনি পিচা মাটি দালি যিখিনি পেষ্ট বনাইছিলোঁ গোটেইখিনি মই উলিয়াই লৈছোঁ। আৰু উলিয়াই লৈ এইখিনি মই এতিয়া হাতেৰে অলপ খুব ফেটিব লাগিব, হাত লগাই পেলাই, তেতিয়াহে বড়াটো ভালকৈ বনিব। অকণমান ডাঠ হৈ থকা দেখি অকণমান পানী দি দিছিলোঁ। দি পেলাই মই এতিয়া হাতেৰে এইখিনি খুব ভালকৈ ফেটিম, প্ৰায় 2-3 মিনিটমান। খুব বেছিকৈ মানে হাতেৰে ফেটি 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 মানে এইখিনি ফুলি যায়, অলপ ফুলি গ'লে তেতিয়া বনাবলৈ খুব ভাল হয়। ইয়াত নিমখ, বেকিং চ'ডা বা বেকিং পাউডাৰ একো দিব নালাগে। শুদা মাটি দালি পেষ্টখিনি হাতেৰে এনেকৈ ফেটি ফেটি খুব ফ্লপি হৈ যাব। ইয়াত দেখিছে নহয়, খুব ধুনীয়াকৈ মানে একদম ফুলি যায়। আৰু এতিয়া এইখিনি বনাবলৈ জোখাৰে হৈ গৈছে। তাৰপিছত মই এটা ষ্টীলৰ বাচনত মই চচত গৰম পানী কৰিছোঁ, কুহুমীয়া গৰম পানী। আৰু তাতে মই এক চামুচ, ডাঙৰ চামুচৰ এক চামুচ নিমখ দি দিছোঁ। আৰু এইখিনি মই অকণমান কুহুমীয়া গৰম কৰিব দিছোঁ পানীখিনি, নিমখ দি পেলাই থৈ দিছোঁ। তাৰপিছত এখন কেৰাহীত মই তেল দিছোঁ, তেলখিনি অকণমান বেছিকৈ দিছোঁ। আৰু এতিয়া মই এনেকৈ মাটি দালিখিনি এটা এটাকৈ বড়া বনাম। ইয়াত মই বেকিং পাউডাৰ, বেকিং চ'ডাৰ, নিমখ একো দিয়া নাই, শুদা মাটি দালি এনেকৈ বড়া বনাইছোঁ। এনেকৈ ফুলি ফুলি গৈছে। একো দিয়াৰ দৰকাৰ নাই, এনেকৈ ফুলি গৈছে। তাৰপিছত এটা ছাইড অলপ হওঁতে বাকীখিনিও মই এতিয়া অলপ অলপকৈ গোটেইখিনি লৰাই দিছোঁ আন এটা ছাইড হ'বৰ কাৰণে। এনেকৈ এটা এটাকৈ মই গোটেইখিনি লৰাই দিছোঁ আৰু এইখিনি হৈছে। এইখিনি নমাই তাৰপিছত মই আকৌ বাকীখিনিও তেনেকৈ বনাই ল'লোঁ। এই বড়াখিনি হৈয়ে গৈছে। তাৰপিছত এতিয়া অকণমান ঠাণ্ডা হোৱাৰ পিছত মই যিখিনি কুহুমীয়া গৰম পানী কৰিছিলোঁ, পানীখিনি অকণমান কুহুমীয়া হৈয়ে আছে গৰম, তাতে নিমখ দিয়া আছিলে, সেই নিমখতে মই এতিয়া বড়াখিনি দি দিছোঁ। আৰু দি দিয়াৰ লগে লগে এই যিখিনি পানীত মই সৰহকৈ অকণমান নিমখ দিছিলোঁ, সেই নিমখখিনি বড়াকেইটাই শুহি ল'ব। বড়াটো নিমখীয়া নিচিনা হৈ যাব। অকণমান টাইম তিয়াই থৈ পেলাই তাৰপিছত মই এইখিনি চেপি পেলাই উঠাই দিম। বহুত বেছি টাইম তিয়াই থ'ব নালাগে, বেছি পানী খাই গেলগেলীয়া হৈ যাব পাৰে, সেইকাৰণে অকণমান তিয়াই উঠাই দিব লাগে। তাৰপিছত এইখিনি বড়াখিনি হৈ গ'ল। এতিয়া মই এখন প্লেট লৈছোঁ আৰু তাতে মই বড়া দি দিছোঁ দুটামান, দি পেলাই মই এতিয়া ইয়াতে দৈ দি দিম। দৈখিনি মই টেঙা দৈ আছিলে, তাতে মই চেনি দি দিছোঁ, অকণমান মিঠা নিচিনা কৰি লৈছোঁ দৈখিনি। বেছি টেঙা হ'লেও বেয়া লাগিব, টেঙা মিঠা হ'ব লাগে দৈখিনি, তেতিয়া খাবলৈ টেষ্ট হয়। তাৰপিছত পদুনা আৰু জলকীয়া, অকল পদুনা আৰু জলকীয়া পিচি পেলাই মই এটা চাটনি বনাই লৈছোঁ। সেই চাটনি মই অলপমান ইয়াতে দিম। টমেটো চচ অলপ দিম, এই টমেটো চচ অলপ দিছোঁ ওপৰত। তাৰপিছত এতিয়া জলকীয়া আৰু পদুনাৰ চাটনিটো দি দিম অকণ ওপৰত। টেঙা, মিঠা, জ্বলা খাবলৈ বহুত টেষ্ট লগা হয়। তাৰপিছত ইয়াতে মই অকণমান চাট মছলা ওপৰত দি দিম। চাট মছলা দি পেলাই এতিয়া আমাৰ এনেকৈ আমি দহি বড়া খাব পাৰোঁ।
বহুত ভাল লাগে, টেষ্টটো খাবলৈ খুব ধুনীয়া হয়, গৰমৰ বতৰত খাবলৈ খুব ভাল লাগে। আমাৰ দহি বৰা হৈ গ'ল। ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, আৰু এনেধৰণৰ ভিডিঅ' চাবৰ বাবে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ।